তুমি লিপস্টিক মাৰিয়ে থাকিবা না আরে বলা যদি যদি দেরি হয় কিন্তু মই থৈ গুচি যাম বলা যদি দেরি হয় কিন্তু মই থৈ গুচি যাম শুনা ইমান হুলস্থুল কিয় কৰিব লাগে হুলস্থুল কৰিব নালাগে এতিয়া আমি বেগেতে যাব লাগে এতিয়া চোৱা আমি 6:30 গৈ পাব লাগিছিল এতিয়া কেইটা বাজিছে এতিয়া কেইটা বাজিছে দেখিছানে 7টা বাজিব হৈ গ'ল গম পালাটো 7টা বাজিব হৈ গ'ল এতিয়া অঁ এতিয়া সোনকালে যাব লাগে সোনকালে যাব লাগে আৰু দেই একদম ল'ম ল'ম মই একদম ইনেও চুলি তুলি নাইকিয়া মই টুপি এটা লগাই ল'বই লাগিব দেই মই একদম টুপি এটা লগাই ল'ম আৰু তুমিতো টুপি লগাই লৈছা আৰু তুমিও লগাই লোৱা এটা লগাই লোৱা এটা লগাই লগোৱা লগোৱা লগাই লোৱা লগাই লোৱা আৰু আমি যাম হওঁ এতিয়া আচল বস্তুটো হাতত লৈছেনে নাই আচল বস্তুটো হাতত লৈছেনে নাই টিকটটো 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 লৈ লোৱা হাতত টিকটটো লৈ লোৱা আচল মেইন বস্তুটো সেইটোৱে এতিয়া আমি ক'লে যাম এতিয়া আমি ক'লে যাম এতিয়া আমি যাম এতিয়া আমি যাম থিয়েটাৰ চাবলৈ এতিয়া আমি গৈ আছো কহিনুৰ থিয়েটাৰ হয় নহয় কোৱা থিয়েটাৰ থিয়েটাৰ এতিয়া আমি থিয়েটাৰ চাবলৈ গৈ আছো চাওঁ চাওঁ টিকটটো উলিয়াইছোঁ উলিয়াইছোঁ নাচোন আকৌ সেইটো নহ'লে আকৌ দিগদাৰ হৈ যাব আৰু এইটো হৈছে আমি গৈ আছোঁ এতিয়া কহিনুৰ থিয়েটাৰ চাবলৈ এইটো ছিজন টিকট সোনকালে গৈ পাব লাগে আৰু এয়া আকৌ বহিল আকৌ যাবলৈ কৈছোঁ আকৌ বহিল এয়া একদম পূৰা লাষ্টত আৰু একো বাৰু দেই একদম ফিটিঙৰ পৰা ওলাই লোৱা আৰু কি জানে ওলাই গোটেইকেইটা ওলাই দিম ঠাণ্ডা দিনত থিয়েটাৰ চোৱা মজাই বেলেগ মজাই বেলেগ ন মজাই বেলেগ এসোপা কাপোৰ পিন্ধি গৈ এই ঠাণ্ডাতে যে বহি বহি মানুহে থিয়েটাৰ চায় সেইটোকে কৈছোঁ মজাই বেলেগ ঠাণ্ডা দিনত থিয়েটাৰ মজাই বেলেগ ব'ল এটা মজা লওঁগৈ তেতিয়াহ'লে মজা লওঁগৈ ব'লা
I'm going to go to the hospital.